যুবকৰ ভিতৰত বিশাল অংশ হৈছে ছাত্ৰ, তেওঁলোক শিক্ষিত সচেতন। তেওঁলোকক যদি আন্দোলনৰ পাতুৰি থাকে বা চৰকাৰৰ স্পষ্ট বিৰোধিতাৰ পাতুৰি থাকে, তেতিয়াহলে মই ভাবো যে এই চৰকাৰে খুব শীঘ্ৰে সম্পূৰ্ণ চৰিত্ৰতান্ত্ৰিক চৰিত্ৰ অৰ্জন কৰিব। সমাজৰ বাবে, দেশৰ বাবে ই এক ভয়ংকৰ কথা। আৰু মই ভাবো যে এই ক্ষেত্ৰত স্পষ্ট পথ নিৰ্দেশৰ বাবে এটা আদৰ্শ, স্পষ্ট আদৰ্শ ছাত্ৰ সংগঠনৰ থকা উচিত। আৰু এইটো দলীয় ৰাজনীতি নহলেও তাত নিঃসন্দেহে ৰাজনীতি তাত থাকিব, ৰাজনীতি তাৰ মূল কথা। কাৰণ দেশ যিধৰণে চলিছে, দেশৰ ভৱিষ্যত কি হব, কেনেধৰণে তাৰ বিকল্প ৰচনা কৰা উচিত হব, সেইটোতো সেইটো আদৰ্শ কথা। বৰ্তমান যিটো প্ৰচলিত প্ৰবল আদৰ্শ, সেইটো এইফালৰ পৰা মানে ৰাইজৰ কাৰণে অত্যন্ত ক্ষতিকৰ, দেশৰ কাৰণে অতি ক্ষতিকৰ, বিপদজনক। গতিকে তাৰ বিকল্প আদৰ্শ থকা ষ্টুডেণ্টছ ফেডাৰেশ্যন অফ ইণ্ডিয়া ইত্যাদি বা আইছা, এইবোৰ যিবোৰ ছাত্ৰ সংগঠন আছে, আমি ভাবো যে তেওঁলোকেই আচলতে সঠিক পথেৰে আন্দোলন আগুৱাই নিব পাৰিব। আৰু এইকাৰণে এছএফআইৰ দৰে সংগঠনৰ গুৰুত্ব আজি অপৰিসীম বুলি মই কব খোজো। যদি নেতৃত্বই এই গুৰুত্ব বুজি ছাত্ৰ সমাজক আকৰ্ষণ কৰিব পাৰে আৰু নেতৃত্ব দিব পাৰে। মনত ৰখা ভাল যে ইতিপূৰ্বে গুৱাহাটী ইউনিভাৰ্চিটিতে বহুকেইজন এছএফআইৰ জেনেৰেল ছেক্ৰেটেৰী হৈ গৈছে, বহুকেইজন। মোৰ মনত পৰিছে জ্ঞানেন্দ্ৰ শইকীয়া, জগন্নাথ শৰ্মা, মনোৰঞ্জন তালুকদাৰ ইত্যাদি বহু গতিকে এছ এফ আই আদৰ্শ পুনৰ ছাত্ৰবিলাকৰ মাজত সঞ্চাৰিত নহব এই ধাৰণাটো সঠিক নহয়। আজি যিমানেই পৰিস্থিতি প্ৰতিকূল যেন নালাগে, তেওঁলোকে চেষ্টা কৰিলে, অনবৰত সংগ্ৰাম কৰিলে সেই উদ্দেশ্য সফল হব। আৰু যেনেকে সময়ত ছাত্ৰ সমাজে আমাৰ স্বাধীনতা আন্দোলন